ক্ৰীড়া ক্ষেত্ৰত চমকপ্ৰদ সফলতা অৰ্জন কৰি অসমৰ খেলুৱৈয়ে দেশৰ নাম উজ্বলাবলৈ সক্ষম হৈছে। বিগত কেইবাবছৰৰ পৰা এই ধাৰাবাহিকতা ৰক্ষা কৰিছে অসমৰ বিভিন্ন প্ৰান্তৰৰ প্ৰতিভাৱান খেলুৱৈসকলে। উত্তৰ প্ৰদেশৰ কানপুৰত অনুষ্ঠিত ৰাষ্ট্ৰীয় ছাব জুনিয়ৰ আৰু কেডেট টাইকোৱাণ্ডো প্ৰতিযোগিতাত দুটাকৈ সোণৰ পদক লাভ কৰি অসমৰ লগতে মৰাণলৈ গৌৰৱ কঢ়িয়াই আনিলে দুগৰাকীকৈ কণমানি খেলুৱৈয়ে। মৰাণৰ বাটাৰফ্লাই 3B টাইকোৱাণ্ডো একাডেমীৰ শিক্ষাৰ্থী অনিন্দিত চাংমাইয়ে প্ৰতিযোগিতাৰ 18 কেজি শাখাত সোণৰ পদক আৰু অংগুৰা চুতিয়াই 21 কেজি শাখাত সোণৰ পদক লাভ কৰে। আনহাতে ৰুলি টুডুৱে ব্ৰঞ্জৰ পদক লাভ কৰে 22 কেজি শাখাত। আজি প্ৰতিযোগী কেইগৰাকী মৰাণহাট ৰেলৱে ষ্টেচনত উপস্থিত হোৱাৰ পাছতে অভিভাৱক আৰু শুভাকাংক্ষীসকলে উষ্ম আদৰণি জনাই খেলুৱৈ কেইগৰাকীক। এই ৰাষ্ট্ৰীয় প্ৰতিযোগিতাখনত অসম দলে 8টা সোণৰ, 6টা ৰূপৰ আৰু 10টা ব্ৰঞ্জৰ পদক লাভ কৰি প্ৰতিযোগিতাখনৰ তৃতীয় শ্ৰেষ্ঠ দলৰ সন্মান লাভ কৰে। উল্লেখ্য যে কানপুৰত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় টাইকোৱাণ্ডো প্ৰতিযোগিতাখনত 23খন ৰাজ্যই অংশগ্ৰহণ কৰিছিল। অসমৰ হৈ 55গৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰিছিল। আমি UP কানপুৰ পালেকা ষ্টেডিয়ামত অসমৰ হৈ আমি খেলিব গৈছিলোঁ। তাতে 23খন ৰাজ্যৰ খেলুৱৈ আহিছিলে আৰু আমাৰ মৰাণৰ অসমৰ হৈ 55জন খেলুৱৈ তাত গৈছিলে আৰু 24জন খেলুৱৈ মেডেল পাবলৈ সক্ষম হৈছে। তাত গ'ল্ড 8জনে পাইছে, চিলভাৰ 6জনে পাইছে আৰু ব্ৰঞ্জ 10জনে পাইছে। 10জনে পাই পিনে আমি অসমে থাৰ্ড বেষ্ট টীম পাবলৈ আমি সক্ষম হৈছোঁ। আৰু অতিকৈ আনন্দ কথা যে আমাৰ মৰাণৰ 4গৰাকীকৈ খেলুৱৈ তাত অংশগ্ৰহণ কৰিছিলে। 2গৰাকীয়ে আপোনাৰ গ'ল্ড মেডেল পাইছে, 1গৰাকীয়ে ব্ৰঞ্জ পাইছে আৰু 1গৰাকীয়ে ভাল খেলিছিলে কিন্তু তেওঁ মেডেল পাবলৈ সক্ষম নহ'ল। ডিব্ৰুগড় জিলাৰ মৰাণৰ এই কণমানি খেলুৱৈ কেইগৰাকীৰ সাফল্যত এতিয়া মৰাণবাসী ৰাইজ আনন্দিত আৰু উৎফুল্লিত হৈ পৰিছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।